মানে আমাক যিমানেই হিন্দু মুছলিম কৰাবলৈ যত্ন কৰিব আমি সিমানেই সুধিব লাগে মূল্যবৃদ্ধি কেতিয়া ৰোধ হ'ব স্মাৰ্ট মিটাৰৰ লুণ্ঠনৰ পৰা কেতিয়া ৰক্ষা পাম ট'লগেটৰ টেক্স কেতিয়া হ্ৰাস হ'ব ট'লগেটতো কৰ লৈ আছে ৰাস্তাৰ অৱস্থাটো বেয়াই হৈ গৈ আছে দিনক দিনে শিক্ষানুষ্ঠান এজনীয়া শিক্ষকেৰে সৈতে চলি থাকে একেটা শ্ৰেণী কোঠাত পাঁচটাকৈ শ্ৰেণীৰ পাঠদান হৈ থাকে এতিয়া সমৰ্থ নামৰ এটা প'ৰ্টেল হ'ল এবাৰ এডমিশ্যনৰ সময়ত গোটেই ৰাইজ বুজিবলৈ অসমৰ্থ হৈছে সমৰ্থ পৰ্টেলৰ মহিমা এতিয়া চিকিৎসালয়সমূহত চৰকাৰী খণ্ডৰ চিকিৎসালয়ত এতিয়া মাচুল বৃদ্ধি কৰিছে বেচৰকাৰী চিকিৎসালয়তো দুখীয়া মানুহ সোমাবই নোৱাৰা অৱস্থা হৈছে এক লাখ চাকৰি দিবৰ কাৰণে তিনি বছৰ সময় লৈছে য'ত অসমৰ বিশ্ববিদ্যালয়সমূহে বছৰে এক লাখতকৈ বেছি গ্ৰেজুৱেট সৃষ্টি কৰি আছে নিবনুৱাৰ সংস্থাপনৰ কোনো এতিয়া উপায় নাইকিয়া হৈছে গতিকে এই প্ৰেক্ষাপটসমূহত মূল বিষয়সমূহৰ কথা নাপাতি হিন্দু মুছলমান মিয়া এইবোৰ জাপি দিবলৈ চেষ্টা কৰিছে ভাৰ অসমত সন্দেহযুক্ত বাংলাদেশীৰ আগ্ৰাসন এক বাস্তৱ সত্য অসমত জনগাঁথনি সলনি হৈ যোৱাটো এটা বাস্তৱ সত্য অসমীয়া ভাষী মানুহ অসমতেই সংখ্যালঘু হৈ পৰাৰ উপক্ৰম হোৱাটো এক বাস্তৱ সত্য এইবোৰ ৰাতিটোৰ ভিতৰততো হোৱা নাই হিমন্ত বিশ্ব শৰ্মাই যিধৰণে হঠাৎ যোৱা দহ পোন্ধৰ দিন ধৰি কথাবোৰৰ অৱতাৰণা কৰি মানুহক ভীতিগ্ৰস্ত কৰিবলৈ চেষ্টা কৰিছে তেওঁ ভালদৰে জানে যে অসমীয়া জাতিটোৱে অসম আন্দোলনৰ সময়ৰ পৰা এইবোৰ কথা কৈ আছে ঊনৈছশ ঊনাশী চনত আৰম্ভ হোৱা অসম আন্দোলনটোৰ মূল কথা কি আছিলে যে ভোটাৰ তালিকাত অবৈধ বিদেশীৰ নাম সন্নিৱিষ্ট হৈছে এইধৰণে গৈ থাকিলে অসমীয়া মানুহ অসমতে সংখ্যালঘু হ'ব সেই কথাসমূহ চল্লিছটা বছৰ ধৰি জাতিটোৱে কৈয়ে আছে তেওঁ এতিয়া উত্তৰ দিয়া উচিত যে এই সমস্যাসমূহৰ সমাধানৰ কাৰণে তেওঁ ইমান দিনে কি কাম কৰিলে বিদেশী সমস্যাৰ কথা কৈ আছে তেওঁটো অসম চুক্তিৰ দীঘলীয়া কালৰ মন্ত্ৰী আছিলে অসম চুক্তি ৰূপায়ণৰ কাৰণে কি কৰিলে জনসংখ্যাৰ বিস্ফোৰণৰ কথা কৈ আছিলে দীঘলীয়া সময়ৰ স্বাস্থ্যমন্ত্ৰী তেওঁ স্বাস্থ্যমন্ত্ৰী হৈ থাকোঁতে জনসংখ্যা নিয়ন্ত্ৰণৰ কি আঁচনি ল'লে সেই কথাবোৰ এতিয়া ৰাজহুৱা কৰিব লাগে সন্দেহযুক্ত বাংলাদেশীৰ আগ্ৰাসনৰ পৰা আমাক ৰক্ষা লাগে কিন্তু সাময়িক উত্তেজনাই সৈনিক উত্তেজনাৰ আন্দোলনে তাৰ পৰা আমাক সকাহ দিব নোৱাৰে গতিকে হিন্দু মুছলমানৰ নামত চেপা সাম্প্ৰদায়িক উত্তেজনাৰ সৃষ্টি কৰি ৰাজ্যখনৰ বিকাশত কোনো কাৰণত ইতিবাচক ইন্ধন যোগাব নোৱাৰি পুনৰ কৈছোঁ সন্দেহযুক্ত বাংলাদেশীৰ আগ্ৰাসনৰ পৰা মুক্তি লাগে মুক্তিৰ পথ এটাই অসম চুক্তিৰ আখৰে আখৰে ৰূপায়ণ হ'ব লাগিব অসম চুক্তিৰ ছয় নং দফাৰ জৰিয়তে অসমীয়া মানুহক সাংবিধানিক ৰক্ষা কবচ দিব লাগিব হিন্দু মুছলিমৰ মাজত বিভাজন আনি সেই কথাবোৰকে অহৰহ চৰ্চা কৰি থাকি বিষয়ৰ সমাধান নহয় আৰু হিন্দু মুছলমানৰ কথা পাতিবলৈ যাওঁতে কিন্তু পুনৰ সকীয়াই দিছোঁ স্পষ্টভাৱে জনাই দিছোঁ যে মূল্য বৃদ্ধি নিবনুৱা সমস্যা শৈক্ষিক সমস্যা এই কথাবোৰৰ পৰা ৰাইজৰ দৃষ্টি আকৰ্ষণ আঁতৰ কৰাব নোৱাৰিব ৰাইজ মূল বিষয়সমূহত যুঁজিয়ে থাকিব স্মাৰ্ট মিটাৰৰ নামত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমৰ মানুহৰ ঘৰে ঘৰে স্মাৰ্ট ডকাইত সংযোজন ঘটাইছে ইতিমধ্যে তেখেতে নিজৰ গোটেই কাৰ্যকালটো আঁচনিয়েই দি থাকিলে ইখনৰ পিছত সিখন আঁচনি দি থাকিলে এতিয়া অসমৰ মানুহৰ অনুভৱ হৈছে যে এইখন হিমন্ত বিশ্ব শৰ্মাৰ নতুন আঁচনি যাৰ নাম হৈছে স্মাৰ্ট লুণ্ঠন আঁচনি এই মিটাৰটো এইকাৰণেই স্মাৰ্ট যে খুব স্মাৰ্টনেচৰে সৈতে জনতাৰ পকেটৰ পইচা নি ৰাজকোষত টনকিয়াল কৰিছেগৈ অসমৰ আবাল বৃদ্ধ বনিতাই স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে ৰাজপথত নামিছে যিবোৰ পৰিয়ালে এটা সময়ত দুশ টকা তিনিশ টকা বিদ্যুৎ মাচুল দিছিলে এতিয়া সাতশ টকা আঠশ টকা পৰ্যন্ত বিদ্যুৎ মাচুল দিয়ে গুৱাহাটীত বা আন চহৰ অঞ্চলত তিনিজনীয়া চাৰিজনীয়া পৰিয়াল এটাৰ মাহটোৰ ৰেচনৰ খৰচ আজিকালি বিদ্যুৎ মাচুলত যায় গতিকে স্মাৰ্ট মিটাৰ অহাৰ পৰা এই লুণ্ঠন আৰম্ভ হৈছে হাৰাশাস্তি আৰম্ভ হৈছে আৰু স্মাৰ্ট মিটাৰে বিদ্যুতৰ মাচুল বৃদ্ধি নকৰে বুলি যি গোকাত মিছাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আশ্ৰয় লৈছে ইয়াতেই বুজা যায় যে জনতাৰ দুখ দুৰ্দশা বুজিব পৰা ক্ষমতা তেওঁ হেৰুৱাই পেলাইছে গতিকে হিমন্ত বিশ্ব শৰ্মালৈ আমাৰ স্পষ্ট আহ্বান আৰু প্ৰত্যাহ্বান ৰাইজৰ দুখ দুৰ্দশা আপুনি শুনক স্মাৰ্ট মিটাৰৰ স্মাৰ্ট লুণ্ঠনৰ পৰা মানুহক ৰক্ষা পেলাওক আৰু বিদ্যুৎ মাচুল হ্ৰাস কৰি ৰাইজক সকাহ দিয়ক আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ